Hello everyone, aru aji hol nabomi aru nabomi dinakon ahilu ya tipu saki logabo karne habilu saki logabo le akute akoman video koi dekha diu aru eya aji hol nabomi aru etia saki taki logai koi hoi hol taki saki logai koi hoi apnar ko agot video koi dekha su aru aji video tu moi continue kori koi thakim apnar loke sabo hipo loke aru jodi kalir video tu apnar loke suwa nai please channel tu koi plus video tu sabo aru sai kobo napahori ho nogaon puja kenekua lagile sai habisu aji okonan khondhiya nogaon puja samge aru apnalokku loi jam tena hole kokoloki video tu sai thakibo. Hello everyone, atipa video kora samoy nohol aru etia ekebar khondhiya lok paisu apnalokor agot eya ami ahi asu mola pati usor puja sabo karone take bhabilu okonan video kori dekhai diu apnalokku puja thulile loi jam aru eyate iman dhuniya mondop khojaise অকনমান লৈ যাও ইয়া পূজাৰ মণ্ডপৰ পৰিবেশটো অকনমান দেখাম আপোনালোকক চাই গৈ থাকিব সম্পূৰ্ণ ভিডিওটো আৰু শেষত জনাব নাপাহৰিব আপোনালোকৰ ভিডিওবোৰ চাই কেনেকুৱা লাগিলে তেনেহলে বলক আজি বেছি দেৰি নকৰি পূজাৰ ভিডিওটো আকৌ কন্টিনিউ কৰোঁ মণ্ডপত আহি আমি খেয়া কই ললো আৰু গমে পাইছে সাগে মুখে মাতবুল দিয়া নাই আৰু মানে কি হয় পূজা মণ্ডপত কই এনেকে কথা কই থাকিবলে বিয়াত লাজ লাগে সেখানে মই পাই ভাগ কথা নকগে থাকো ভয়েস ওভার দি দিও আৰু লাজ লাগে ক্যামেৰাটো ধৰি কথা কই থাকিব কানে আৰু মানুহ দেখিলে অলপ ভিডিও কৰিব বেছি লাজ লাগে সেখানে মই এনেকে কই দিছো আৰু এয়া খেয়া কই উঠিলো আৰু অকণমান দেখাই দিলো ভিডিওটো কৰি পেলাই আৰু বলক আৰু দুটা পূজা মণ্ডপ আছে সেইকেইটা আমি চাই লওঁ আৰু মোৰ লগতে আপোনালোকে চাই গৈ থাকক
আৰু ইয়া পূজা মণ্ডপৰ পৰা আমি উলাই আহিলো আৰু ফটো কেমেৰা কৰি লৈছো যে কথা কেতেমান কম বুলি কিন্তু মানুহ আহি যায় লাজতে মানে কবলৈ নোৱাৰা হৈ থাকো সেইকাৰণে কথাই নকওঁ অকণমান ভিডিঅ' কৰি গৈ থাকো আপোনালোকক দেখাই গৈ থাকো আৰু এতিয়া আমি এইটো মণ্ডপৰ পৰা উলাই আহিলো আহি এতিয়া আমি মেইন ৰাস্তা পালোহি আৰু ইয়াৰ পৰা আমি কি কি চাওঁ বলক অকণমান দেখাই থাকিম বহিলো আৰতি কৰা চালো আৰু ইয়াতে মানে ফাংচন হৈ আছিলে আধুনিক নৃত্য প্ৰতিযোগিতা হৈ আছিলে আৰু বৰষুণে একেবাৰে মানে সব শেষ কৰি দিলে আৰু বৰষুণ পৰাৰ কাৰণে আমি ইয়াতে অকণমান বহি দিলোঁ আৰু আধুনিক প্ৰতিযোগিতাটো বন্ধ কৰি দিলে বৰষুণ পৰাৰ কাৰণে আৰু বৰষুণটো পৰিলে আমি ঘৰলৈ যামগৈ আৰু এতিয়া ইয়াতে বহি আছোঁ আৰু বাহিৰত দেখিছেনে একদম পূৰা বৰষুণ পৰি গ'ল আৰু সেইকাৰণে মানে ডান্সৰ প্ৰগ্ৰামটো ৰাখি দিলে আৰু আমিও এতিয়া ইয়াতে বহি আছোঁ বৰষুণ এৰালৈ ৰখি আছোঁ আৰু ঘৰত যামগৈ আৰু আজি ভিডিঅ'টো ইমানতে সামৰোঁ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব নাপাহৰিব তেনেহ'লে অন্য এটা ভিডিঅ'ৰ সৈতে পুনৰবাৰ লগ পাম বাই বাই।